পাঁচটা এনেকুৱা মানি টিপছ যোনকেইটা তোমালোকে যদি নাজানা দেন আগলৈ গৈ পেলাই বহুত বেছি অসুবিধা হ'ব পাৰে পইচা ক্ষেত্ৰত আৰু যদি গম পাই যোৱা দেন বহুত বেছি বেনিফিটত থাকিব পাৰা পইচা ক্ষেত্ৰত সো কি হয় সেই টিপছ কেইটা জানিম আমি এইটো ভিডিঅ Starting with tip number 1 and the most important one, and that is don't spend more than you earn. ঠিক আছে মই বহুত মানুহক এই বস্তুটো কৰা দেখিছো আৰু এটা সময়ত মই নিজে কৰিছিলো যে পইচা আহা কি নাই ভালকে এক্সপেন্সেস খিনি মানে নিজৰ বঢ়াই লয় মানে কি ধৰা যদি ধৰা 10000 টকা 12000 টকা পাই আছে কোনবাই তে নিজৰ এক্সপেন্সেস খিনি তেওঁলোকে কি কৰিব 20-25000 টকা লিমিটত মানে লৈ যাব মানে কি দামী কাপোৰ পিনা দামী জোতা পিনা দামী ৰেষ্টুৰেন্ট হোটেলত মানে থাকিবলৈ যোৱা খাবলৈ যোৱা ঠিক আছে কেৱল মানে কৈ লয় কেৱল কৰা অবভিয়াসলি কৰাটো বহুত বেছি ইম্পৰ্টেন্ট হয় কিন্তু নিজৰ ইনকামৰ লেভেল যেটো যেতিয়া হ'বগৈ হেতু ভিতৰ মানে হেবিলাক কইলে বেছি সুট কৰে আৰু বেছি মানে নিজৰ পকেটটো মানে ফ্ৰেন্ডলি থাকে তেতিয়া ঠিক আছে সো হেতু কৰাটো বেছি ভাল হয় ৰেডাৰ দেন কি 10000 টকা 5000 টকা যদি আহি আছে হেতুতে যদি একদম এক্সপেন্সিভ ট্ৰিপস এক্সপেন্সিভ হোটেল এক্সপেন্সিভ ক্লোথেস হেবলা যদি কইলা তেতিয়া হলে মানে আগলৈ গবলে বহুত বেছি নুকসানত থাকা হয় ঠিক আছে আৰু এটো এটা মানে কি হয় ফাইনান্সিয়াল নলেজ এটা মানে বিল্ড আপ হ'বলে নোৱাৰে যে মই কিমানৰ ভিতৰ মানে চলিবলৈ লাগে ঠিক আছে মই আহিম এটো ওপৰত সো বেসিক্যালি মানে নিজৰ নিজৰ মানে ইনকামটো বঢ়াত চোৱা কেনেকৈ মই নিজৰ ইনকামখিনি বঢ়াবলৈ পাৰো ইনকাম যেটা তোমালোক বাঢ়ি গৈ থাকিব এক্সপেন্সেস হেতু মতে বাঢ়ি গৈ থাকিব সো নিজৰ ইনকামটো এক্সপেন্ড কৰা চোৱা ৰেডাৰ দেন এক্সপেন্ডিং ইয়োৰ এক্সপেন্সেস ঠিক আছে সো হেতু বহুত বেছি ইম্পৰ্টেন্ট হয় যে যিমান তোমালোকে কামানি কৰি আছে যিমান পইচা আহি আছে পকেটত বা বেংকৰ একাউণ্টত তাতছে মানে 70% কমত মানে চলিবলৈ চোৱা ঠিক আছে বৰ্তমান যেটা আমাৰ বেছিভাগ মানুহ মানে 20 আছে মোৰ ভিডিও বেছিভাগ 18 to 20 ভিতৰত জুমিলাক আছে তেওঁলোকে চাই সো বেসিক্যালি তোমালোকৰ এটা কোনো হাতত মানে প্ৰেছাৰ নাই বেছিভাগ মানুহৰ কথা কৈছো এক্সেপশন অলৱেজ মেটাৰ্স ঠিক আছে সো বেছিভাগ মানুহ মানে ধৰা নিজৰ মা দেউতাৰ লগত আছে তোমালোকৰ খোৱা বোৱা থাকা কৰা তেনেকুৱা একো খৰচা নাই সো নিজৰ যিখিনি খৰচা আহি আছে তাত মানে ধৰা 10000 টকা যদি আহি আছে তোমালোকে 3000 ভিতৰতে বা 2000 ভিতৰতে কেনেকৈ টিকিবলৈ পাৰা গোটেই মাহটো হেতু চোৱা বাকি কিন্তু তোমালোকে বেলেগ কামত লগা বেলেগ ইনভেষ্ট কৰা বেলেগ কিবা স্কিল এটা ডেভেলপ কৰিবলৈ হেৰি কৰা ঠিক আছে সো কিবিলাক মানে বহুত অপচন আছে যোনবিলাক তোমালোকে কৰিলে পাৰা টিপ নম্বৰ 2 ইজ নো ইয়োৰ লিভিং কষ্ট ঠিক আছে নো ইয়োৰ লিভিং কষ্ট মানে হৈছে যে তোমালোকে পইচা পাতি ক'ত খৰচ কৰি আছা কেনেকৈ তোমালোকৰ পইচা পাতি গৈ আছে কোড গৈ আছে সো হেতু মানে অকন নোট ডাউনটো ৰাখা ঠিক আছে মোৰ এনেকা বহুত লগৰ আছে বহুত মানুহ এনেকা চিনাকি আছে তেওঁলোকক খুদু যে এটো পইচা আছিল যে মানে কিবা কোম্পাই কয় যে মই ইয়াপা এটা পইচা পাইছো ইয়াপা এটা পইচা আছো কিমান সো যেটা মই খুদু যে এটো পইচা আছে নহয় এটো ইয়াত লগাই নিদিও কিয় এটো তাত লগাই নিদিও কিয় এটো তাত ইনভেষ্ট নকৰো কিয় কিবা স্কিল নিকি কিয় ঠিক আছে সো যেটা কৰো তেওঁলোকে কয় যে এটা কথা কয় যে পইচাটো কোড গুচি গল মই নিজে গম নাপাও ঠিক আছে সো হেতু বস্তু যে তোমালোকৰ লগত নহয় ঠিক আছে জনে মোৰ ভিডিও চাই আছে অকন স্মাৰ্ট হোৱা অকন ফাইনান্সিয়াল নলেজ নিজৰ বঢ়োৱা পইচা তোমালোকে কোড খৰচ কৰি আছা কিহত খৰচ কৰি আছা কেনেকৈ গৈ আছে কিমান পইচা খৰচ কৰি আছে কেতিয়া তুমি খৰচ কৰিছা সব যাতে তোমালোকৰ নোট ডাউন থাকে ঠিক আছে মোৰ যিবিলাক ইনকাম যিবিলাক মানে মই এক্সপেন্সেস কৰো বা নিজৰ যিবিলাক মানে পইচা মই ইনভেষ্ট কৰো সো মোৰ এটা পইচা মানে ক'তত গৈ আছে মোৰ পুৰা হিচাপ থাকে হেতু ঠিক আছে হেতু মোক কি হেল্প কৰে মানে ধৰা মোৰ পইচাটোৰ ওপৰত মোৰ নিজৰ কন্ট্ৰোল আছে যে মোৰ পইচাটো ক'ত যাবলৈ লাগে ক'ত যাবলৈ নালাগে হেতু মই কন্ট্ৰোল কৰো যতে মানে এলা পইচা মই পইচা লগাই নিদু ঠিক আছে মই এক্সপেন্সেস খিনি বহুত বেছি লিমিটেড ৰাখো মই আৰু যত খৰচ কৰিব লাগে মই তাত খৰচ কৰো ঠিক আছে সো হেতু মানে আই নো মাই লিভিং কষ্ট যে মই কিমান পইচা ভিতৰতে চলিবলৈ পাৰো সো হেতু বহুত বেছি এটা ইম্পৰ্টেন্ট ফেক্টৰ হয় যোনটো তোমালোকে ডেভেলপ কৰিব লাগে সো সেকেন্ড টিপ ইজ নো ইয়োৰ লিভিং কষ্ট জানা যে কোড কেনেকৈ কি কোড পইচা খৰচ কৰি আছে টিপ নম্বৰ 3 ইজ ষ্টে away from credit এটা ক্ৰেডিট বুলি যেতিয়া মই কৈ দিলো এটা ক্ৰেডিট কাৰ্ডো আছে মানুহে লোনও লয় ঠিক আছে মানুহে তোমালোকে বহুত মানে কোলে পাৰা যে মানুহটো লোন চনো লয় ক্ৰেডিট লয় হেতু ক্ৰেডিট বুলি কয় ৰাইট সো হেতু কি গণ্ডগোল আছে সো মই কৈ দিয়া সো যে দুটা টাইপৰ ক্ৰেডিট থাকে এটা থাকে বেড ক্ৰেডিট এটা থাকে গুড ক্ৰেডিট ঠিক আছে বেড ক্ৰেডিটটো হৈছে যে তোমালোকে লোন লৈ আছা তোমালোকে ক্ৰেডিট লৈ আছা কোৱাৰ পৰা বা বেংকৰ পৰাই হওক নিজৰ মানে ধৰা তোমালোকে লাক্সাৰিছৰ ওপৰত নিজৰ চখৰ ওপৰত নিজৰ ওৱান্টছৰ ওপৰত নিজৰ ডিজায়াৰ্ছৰ ওপৰত সেইবিলাকৰ ওপৰত খৰচ কৰিছা সাচ এজ বাইক কিনিছা তুমি লোন লৈ পেলাই বাইক কিনিছা লোন লৈ পেলাই গাড়ী কিনিছা লোন লৈ পেলাই ক'ৰবাত ফুৰিবলৈ গৈছা ঠিক আছে সো সেইবিলাক হয় তোমালোকৰ বেড লোন ঠিক আছে বেড ক্ৰেডিট বুলি কোৱা হয় হেতু ঠিক আছে হেতু বা তোমালোকৰ একো ৰিটাৰ্ণ নাহে হ'বলৈ পাৰে তুমি যে সেই গাড়ীখন যে কিনিলা হেতু নিদিবও পাৰা পইচা ঠিক আছে কিছুমান মানুহ হ'বলৈ পাৰে এক্সেপশন অলৱেজ মেটাৰ্স ৰাইট সো তোমালোকে ফুৰিবলৈ গৈছা হেতু হ'বলৈ পাৰে যে তোমালোকে লোন লৈ পেলাই ফুৰিবলৈ গৈছা সেই পইচাটো তোমালোকে ৰিটাৰ্ণ নিদিবলৈও পাৰে ঠিক আছে হেতু কাৰণে তোমালোকৰ বেলেগ কিবা নুকসান হ'বলৈ পাৰে ঠিক আছে সো হেতু তোমালোকৰ মানে বেড ক্ৰেডিটৰ ভিতৰত পৰে গুড ক্ৰেডিট হৈছে যোনটো বহুত বিজনেছেছো লয় অবভিয়াসলি বিজনেছেছ যিমান ডাঙৰ আছে আদানী কথাই লৈ লোৱা বা টাটা কথা লৈ লোৱা তেওঁলোকে বেংকৰ পৰা বা গভৰ্ণমেণ্টৰ পৰা তেনেকৈ পইচা লয় ৰাইট পইচা লয় তেওঁলোকে পইচাবিলাক মানে টাইম টু টাইম মানে নিজৰ বিজনেছত লগাই বিজনেছত লগাই পেলাই তেওঁলোকৰ যেতিয়া প্ৰফিট হয় সেই প্ৰফিটখিনি থ্ৰু দি আকৌ ইণ্টাৰেষ্টৰ লগত মানে পইচাটো ৰিটাৰ্ণ নিদিয়ে সো তেওঁলোকৰ বিজনেছৰো গ্ৰোথ হ'ল তাত
নিজৰ ইকনমিটো বুষ্ট পালে সব দুফালৰ পৰা মানে উইন উইন সিচুৱেচন হৈ যায় তাত তো সেইটো এটা গুড ক্ৰেডিট হয় তোমালোকে কোৱা পৰা যদি পইচা উঠাইছা নিজৰ মানে ধৰা এসেট বিল্ড আপ কৰাৰ লগাইছা এসেট মানে হৈছে যে কিবা বিজনেস স্টাৰ্ট কৰিছা নিজৰ কোবাৰ মানে ইনভেষ্ট কৰিছা পইচাটো নিজে কিবা এটা শিকিবলৈ ঠিক আছে শিকি পেলাই তুমি আগলৈ যেতিয়া কাম এটা কৰিবা তাৰপৰা ৰিটাৰ্ণ আহিব তাৰপৰা পইচা পাতি ঘটিবা তেতিয়া সেই পইচাটো দিবা তুমি ৰাইট তো উইন উইন সিচুৱেচন সো ক্ৰেডিট ললে মানে সদায় এসেটৰ ওপৰত ইনভেষ্ট কৰিবলৈ বা ভাল কামৰ কাৰণে জোপা মানে আগলৈ গৈ পেলাই তুমি জানা যে এই বস্তুটোৱে মোৰ ৰিটাৰ্ণ দিব ফৰ এক্সাম্পল তুমি পইচা লোনত লৈছা কিবা মানে ভাড়া গাড়ী এখন কিনি ললা তুমি গাড়ী এখন কিনি ললা সেইখন তুমি ভাড়াত দি দিলা সো মাহে মাহে সেইটো বা তোমাৰ পইচা আহি থাকিব তোমালোকে সেই লোনটো যে মাৰিবলৈ আছে লোনটো পইচাও দিবলৈ পাৰিবা তোমালোকৰ এক্সট্ৰা ইনকাম এটা ওলাই আছে সো সেইবিলাক মানে ধৰা বুদ্ধিক মানুহৰ কাম হয় যোনবিলাক ফাইনেন্সিয়েল নলেজ একদম ধুনীয়াকৈ আছে তেওঁলোকৰ সো সেই লোনটো লৈ পেলাই মানে তেওঁলোকে এইবিলাক কাম কৰে ৰেডাৰ দেন ফুৰিবলৈ যোৱা পইচা লৈ পেলাই গাড়ী কিনা বাইক কিনা সেইবিলাক পিছতো কৰিবলৈ পাৰে যেতিয়া ইনকাম আহা ভালকৈ ষ্টাৰ্ট হ'ব ৰাইট সো গুড লোন বেড লোনৰ ভিতৰত মানে ডিফাৰেন্সটো বুজা আৰু in your early 20s early মানে যেটা মই কেৰিয়াৰৰ কথা কৈছো নিজৰ early কেৰিয়াৰত মানে stay away from credit মই আজিলৈকে কাৰো পৰা ক্ৰেডিট লোৱা নাই ঠিক আছে ক্ৰেডিট যদি ল'বলৈ আছে নিজৰ মা দেউতাৰ পৰা খোজা ঠিক আছে নিজৰ মা দেউতাৰ পৰা খোজা কিবা যদি ষ্টাৰ্ট কৰিবলৈ আছে তেতিয়াহ'লে তোমালোকে যেটা প্ৰফিট কৰিবা নিজৰ যেটা মানে বস্তুবিলাক চলিবলৈ ল'ব তেতিয়াহ'লে লাহে লাহে তেওঁলোকক ৰিটাৰ্ণ কৰি দিবা তেওঁলোকৰ পৰা মানে ধাৰ ৰাখিবলৈ নালাগে ঠিক আছে সো নিজৰ যদি ল'বলৈ আছে নিজৰ ঘৰৰ পৰাই ল'বা rather than asking from someone else ঠিক আছে আৰু যদি লোৱাও তেতিয়াহ'লে মানে ভাবি চিন্তি পেলাই লৈ পেলাই ভালকে ভাল জায়গাত ইনভেষ্ট কৰি পেলাই তাৰপৰা ৰিটাৰ্ণ লৈ পেলাই তাৰপৰা প্ৰফিট লৈ পেলাই ঘূৰাইও দিবা আৰু নিজৰ প্ৰফিটত থাকিব টিপ নম্বৰ 4 ইজ ষ্টাৰ্ট ইনভেষ্টিং ইন এছেটছ সো এটা এছেটছ মানে যোনে বুজি নাপায় তেওঁলোকৰ কাৰণে মই সিম্পলি কৈ দিওঁ ষ্টকছ হৈ গ'ল গভৰ্ণমেণ্ট বণ্ডছ হৈ গ'ল প্ৰপাৰ্টিজ হৈ গ'ল এক্সেট্ৰা মানে কি ধৰা য'ত তোমালোকে নিজৰ পইচাটো ইনভেষ্ট কৰি পেলাই পইচাটো এনে বেংকত পেলাই থোৱা আছে য'ত তোমালোকে ইনভেষ্ট কৰা আৰু সেই ইনভেষ্টমেণ্টৰ বিনিময়ত মানে তোমালোকে ইণ্টাৰেষ্ট এটা পাই থাকা মাহিকা বেচিছত হওক বছৰিকা বেচিছত হওক বা এটা ধৰা পাৰ্টিকুলাৰ টাইম ফ্ৰেমৰ পিছত হ'ল তোমালোকে মানে সেই ইণ্টাৰেষ্টটো পোৱা মানে যিমানখিনি ইনভেষ্ট কৰিছা তাতছে বেছি তোমালোকে ৰিটাৰ্ণটো পোৱা সো সিম্পলি মানে সেইটো আমি এছেটছ বিল্ড আপ কৰা বুলি কওঁ ঠিক আছে সো লাইফত তোমালোক যদি এইটো ষ্টেজত আছে এই এজ গ্ৰুপটোত ক'বলৈ গ'লে আমাৰ ওচৰত চবচে বেছি ভেলুৱেবল বস্তু এটা আছে প্ৰিচিয়াছ বস্তু এটা আছে ক'বলৈ গ'লে ডেট ইজ টাইম ঠিক আছে আৰু ইনভেষ্টমেণ্টত মানে টাইমটো বহুত বেছি মেটাৰ কৰে ঠিক আছে এক বছৰৰ লছ মানে ধৰা বহুত বেছি মানে কোটি কোটি টকা লছ হ'বলৈ পাৰে ঠিক আছে লাখ টকা কোটি টকা লছ হ'বলৈ পাৰে আৰু মই সেইটো তোমালোকক দেখাম কাৰণ কি মই এনেকুৱা এটা ইনভেষ্টমেণ্টছৰ ওপৰত চিৰিজ আনিবলৈ গৈ আছো আগলৈ গৈ পেলাই চেনেলটোৰ ওপৰতে সো চেনেল যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিয়া কিয়নো কি বহুত বেছি বেনিফিচিয়েল কণ্টেণ্ট আহিবলৈ বাকী আছে সো ইনভেষ্টমেণ্টৰ ওপৰত কমপ্লিট মই চিৰিজ এটা আনিম য'ত তোমালোকক মই ডিটেইলত বুজাম যে কেনেকৈ কি ক'ত তোমালোকে ইনভেষ্টমেণ্ট কৰিলে পাৰা কাৰণ কি এনেকুৱা বহুত মানুহ আছে মই ভাবিছিলো যে সবে জানে চাগে ইনভেষ্টমেণ্ট কৰাবিলাকক যেটা বেছি বস্তু আছে যিবিলাক মই জানো সো সেইবিলাক মই সবে জানে বুলি ভাবিছিলো কিন্তু আই ওয়াজ ৰং এবাউট দ্যাট বহুত মানুহে নাজানে যে ক'ত কি কেনেকৈ ইনভেষ্টমেণ্ট কৰিলে লাগে আনকি সিম্পল টাৰ্মছ বিলাকো তেওঁলোকে নাজানে সো মই বেছিকৰ পৰা লৈ পেলাই একদম এডভান্স বস্তুবিলাক যিমানখিনি মোৰ এক্সপেৰিয়েন্স আছে যিমানখিনি মই জানো সো সেইটো বিনিময়ত মানে তোমালোকৰ কাৰণে মই মানে আনিম ইনভেষ্টমেণ্ট চিৰিজটো সো তোমালোকৰ বহুত বেছি বেনিফিচিয়েল হ'ব সো ফৰ নাও তোমালোকে খালি জানি থৈ দিয়া যে ইনভেষ্টমেণ্ট যিমান সোনকালে পৰা ষ্টাৰ্ট কৰিবা তোমালোকে সো সিমানে বেছি বেনিফিচিয়েল হ'ব আগলৈ মানে সিমান বেছি বেনিফিটত থাকিবলৈ পাৰিবা ঠিক আছে সো এইকাৰণে মই বাৰে বাৰে কৈ থাকোঁ চিলাই তোমালোকক কৈ থাকোঁ যে আৰ্নিং কৰা আৰ্নিং যেতিয়া তোমালোকৰ আহা ষ্টাৰ্ট হ'ব ষ্টেডি আৰ্নিং এটা তোমালোকৰ আহা ষ্টাৰ্ট হ'ব প্ৰতি মাহে তেতিয়াহ'লে তাৰ পৰা মানে তোমালোকে ইনভেষ্টমেণ্টৰ এমাউণ্টটো মানে ওলাই পেলাই ইনভেষ্ট কৰিব পাৰিবা আৰু লং টাৰ্মৰ কাৰণে কৈ পেলাই মানে তাত প্ৰফিট আনিবলৈ পাৰিবা ঠিক আছে সো কেনেকৈ কি ক'ত কৰিব লাগে পইচা পাতি আৰ্ণ কৰিবলৈ মই অলৰেডি ভিডিঅ'জ বনাই পেলাই থৈ দিছোঁ সো তোমালোকে চেনেলটো চাৰ্চ কৰিবলৈ পাৰা বা মোৰ চেনেলটো গ্ৰ' থ্ৰু কৰিবলৈ পাৰা বাকী ষ্টাৰ্ট ইনভেষ্টমেণ্ট ইন এছেটছ যদি তোমালোকে পইচা পাতি কামানি কৰি আছা ষ্টাৰ্ট ইনভেষ্টিং ইন এছেটছ as soon as possible. Tip number 5 is have separate bank accounts. ঠিক আছে এটা bank accounts মানে কি হ'ল পাৰ্সোনালি মোৰ কথা যদি মই তোমালোকক ক'বলৈ যাওঁ মোৰ দুটা bank account আছে ঠিক আছে এটা bank account মোৰ নিজৰ কাৰেন্ট এফেয়াৰ্ছ বিলাকৰ কাৰণে মানে এটা মোৰ সেভিংছ একাউণ্ট আছে দুটা সেভিংছ একাউণ্টে হয় ক'বলৈ দুটা মানে বেলেগ বেংকত আছে ঠিক আছে এটা সেভিংছ একাউণ্টত য'ত মানে মোৰ নিজৰ পাৰ্সোনেল পইচাখিনি আহে মোক কেতিয়াবা মানে পইচা আহিলে মানে যোনখিনি সোমাই তাত ইনভেষ্টমেণ্ট যোনটো মানে মই কৰোঁ য'ৰ পৰা মানে ঠিক আছে সো এটা মানে সেইটো কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণে যিটো মানে মই বস্তুবিলাক ৰাখিছোঁ যিবিলাক মানে মটিগতি হৈ থাকে ডেইলি অপাৰেশ্যনছৰ কাৰণে সো এটা বেংক একাউণ্ট সেইটো কাৰণে আৰু এটা সেপাৰেট বেংক একাউণ্ট আছে মোৰ বেলেগ এটা বেংকত সেইটো মাৰ নামত আছে মা বেংক একাউণ্ট হয় ক'বলৈ গ'লে সেইটো সো সেইটোত মানে ধৰা মোৰ যেতিয়াই মানে ইনকাম আহে ঠিক আছে যেতিয়া মানে মই পইচা আহে মোৰ বেংক একাউণ্টত সো মই সিধা মানে এটা পৰ্চন লৈ পেলাই কিবা মানে পাৰ্চেণ্টেজ এটা হওক 10% হওক 20% 30% সেইটো ডিপেণ্ড কৰে এমাউণ্টটোৰ ওপৰত ঠিক আছে সো সেই পইচাটো মানে সেই এমাউণ্টটো মই ডাইৰেক্টলি সেই একাউণ্টটোলৈ ট্ৰান্সফাৰ কৰি দিওঁ
ঠিক আছে সো তার মানে পয়সাটো মই হেতু নুচুৱে হেতু কাৰণে মোৰ না এটিএম কাৰ্ড আছে না ডেবিট কাৰ্ড আছে না ক্ৰেডিট কাৰ্ড আছে একোই নাই ঠিক আছে মা মানে পাসবুকত মানে মাৰ সাইন লাগিব তেতিয়া মই পইচা মানে উইথড্ৰ কৰিবলৈ পাৰিম তাপা ঠিক আছে সো সেই বস্তুটো হল মই সেই একাউণ্টটো মানে একদম সেপাৰেট কৰি থৈছো পইচা যেতিয়া আহে এমাউন্ট এটা মই তাত সোমাই দিও সো এজ এ ইমাৰ্জেন্সি ফান্ড মানে মোক হেতু কাম আহিব আগলৈ গবলৈ ঠিক আছে সো ইয়াত যদি এটো একাউণ্টত মোক কি হয় সো মানে নিজৰ পাৰ্সোনাল মানে অপাৰেশনছ বিলাক ডেইলি ডে টু ডে অপাৰেশনছ বিলাক যিবিলাক আছে সো হেতু একাউণ্টৰ পৰা হয় আৰু হেতু মানে মই একদম হাতে নলগাও সেই পইচাটো ঠিক আছে হেতু যেতিয়া মানে কিবা বিপদৰ সময় যদি ভগানো নক কেতিয়াবা বিপদৰ সময় আহিলে সো হেতু মানে তেতিয়া কাম আহিব বা ধৰা কেতিয়াবা যদি দৰকাৰ পৰিলে তেনেকুৱা তেলে হেতু মানে তেতিয়া হেতু সময়ত কাম আহিব ঠিক আছে সো হেতু মানে মই একদম সাইড কৰি থৈছো বৰ্তমান কাৰণে মোৰ দুটা একাউণ্টে আছে কিন্তু তোমালোকৰ ওপৰত কথা তোমালোকে মানে নিজৰ চাই চিতি পেলাই কেটা একাউণ্ট ৰাখিবলৈ বিচাৰা সো বৰ্তমান কাৰণে মই সাজেষ্ট কৰিম যে মোৰ তাত দুটা একাউণ্ট আছে যেটা তোমালোকে দুটা একাউণ্ট ৰাখা যদি তেনেকুৱা পসিবল হয় তোমালোকৰ কাৰণে সো বহুত বেছি বেনিফিচিয়াল হয় বস্তুটো সো হেতু একাউণ্ট মানে ধৰা তোমাৰ নিজৰ ওয়েলটো মানে একুমুলেট হৈ গৈ থাকিব পইচাটো মানে একুমুলেট হৈ গৈ থাকিব হেতু টাইম টু টাইম বাহি পেলাই গৈ থাকিব ইন্টাৰেষ্টটো পাই থাকিবা বেংকৰ ফালৰ পৰা আৰু বাকি এটোটো আছে তোমালোকে ডেইলি এফেয়াৰ্ছৰ কাৰণে হেতু বা ইনভেষ্টমেন্টটো কৰি থাকিবলৈ পাৰিবা বা ডে টু ডে যিবিলাক অপাৰেশনছ হয় সেইবিলাকো তোমালোকৰ চলি থাকিব সো ট্ৰাই টু হেভ সেপাৰেট বেংক একাউণ্ট সো তুমি যদি এই পইণ্টটো লৈকে ভিডিওটো চাইছা দেন তোমাৰ কাৰণে এটা মই বোনাস টিপ কৈ দিও এণ্ড দ্যাট ইজ ট্ৰাই নট টু লেন্ড মানি ট্ৰাই নট টু লেন্ড মানি মানে কি মানুহক পইচা ধাৰলৈ দিয়া লেন্ড কৰা মানে হেতু মানে অকন মানে হেতু পইণ্ট অফ ভিউ পা মানে বাচি থাকিবা কাৰণ কি মই কিয় কৈ আছো মানুহে পইচা লোৱা সময়ত ধুনীয়াকৈ লৈ লব ঠিক আছে সো পইচা লোৱা সময়ত ধুনীয়াকৈ লৈ লব কিন্তু দিয়া সময়ত কিন্তু কিমান ধুনীয়াকৈ নিদিয়ে ঠিক আছে আৰু কেতিয়াবা মানে মুখে নলগায় তোমালোকক পইচা লোৱাৰ পিছত ঠিক আছে সো সেইবিলাক মানুহৰ পৰা বাচি ৰাখিবা এটা বহুত মানে অবজেকশন উঠাবলৈ পাৰে যে দৰকাৰ পৰিলে মানুহ পইচা নিদিম নেকি চাই চিতি দিবা ঠিক আছে দৰকাৰ পৰিলে মানুহ পইচা দিয়া সহায় কৰা কিন্তু চাই চিতি দিবা যে কাক দি আছা কা হাতলৈ পইচাটো দি আছা সেই মানুহটো কেনেকুৱা ট্ৰাষ্টৱৰ্দি হয় নে নহয় ঠিক আছে আগলৈ গ'লে তোমাৰ পইচাটো ৰিটাৰ্ণ হোৱাৰ চান্সেছ আছে নে নাই সো সেইবিলাক চাই চিতি পালে তোমালোকে পইচা দিবা সো এইটো এটা বহুত ভেলুৱেবল লেসন হয় যোনে মানে ৰিলেট কৰিবলৈ পাৰিছে মোৰ লগত ভালকৈ ৰিলেট কৰিব পাৰিছে সো এই লেসনটো মানে মোৰ দেউতাইও কৈছে মোক মোৰ মায়েও মোক শিকাইছে ঠিক আছে আৰু আমি ডে টু ডে লাইফত মানে দেখি থাকো তেনেকুৱা কনসিকুৱেন্সেছ বিলাক মানুহে মানে ফেচ কৰিব লগা হয় যে যাকে তাকে পইচা মানে লেণ্ডলৈ দি দিয়ে যাকে তাকে মানে ক্ৰেডিটত দি দিয়ে পইচাবিলাক আৰু ৰিটাৰ্ণ হোৱা মানে সম্ভাৱনা নাথাকে তাত ঠিক আছে সো ট্ৰাই নট টু লেন্ড মানি এইবিলাক বস্তু মানে দূৰতে থাকিবা নিজৰ পইচা নিজৰ হাৰ্ড আৰ্ন মানি হয় তোমাৰ নিজৰ ইনভেষ্টমেন্ট কৰা নিজৰ সময় লোৱা ইনভেষ্টমেন্ট কৰা ঠিক আছে নিজৰ হাৰ্ড আৰ্ন মানিটো মানে ট্ৰাই কৰিবা যে বেলেগৰ লগত শ্বেয়াৰ নকৰা ঠিক আছে সো ট্ৰাই নট টু লেন্ড মানি ইফ পসিবল আৰু বাকি যদি দৰকাৰ সময় আহে তেতিয়াহ'লে চাই চিতি পেলাই মানে নিজৰ পইচাখিনি সেই মানুহজনৰ হাতত দিবা ঠিক আছে সো বাকি এইটো আছিল সৰু এটা ভিডিঅ' আই হোপ যে তোমালোকে মানে বহুত বেনিফিচিয়েল 5টা 6টা যিকেইটা পইণ্ট ক'লো মই বহুত বেছি মানে বেনিফিচিয়েল মানি টিপছ কেইটামান পালা তোমালোকে আৰু আগলৈ গ'লে পইচা পাতি ক্ষেত্ৰত মানে তোমালোকে নিজৰ ইন্টেলিজেন্স দেখাই পেলাই পইচা পাতি মানে সেফ ৰাখিবলৈ পাৰিবা বহাবলৈ পাৰিবা আৰু ৰিচ নহয় বলকি ৱেলথি হ'বলৈ পাৰিবা দুটা বেলেগ বেলেগ বস্তু ঠিক আছে ৰিচ হোৱাটো ৰিচ ইজ ফৰ শৰ্ট টাৰ্ম বাট ৱেলথ becoming wealthier is for long term ঠিক আছে সো ৰিচ নহয় বলকি ৱেলথ হ'বলৈ পাৰিবা তোমালোকে সো সেইটো আশা কৰিলো সো চেনেলটো যদি ফাৰ্ষ্ট টাইম আছা দেন ডু হিট দ্য সাবস্ক্ৰাইব বাটন বিকজ বহুত বেছি বেনিফিচিয়েল কন্টেন্ট আহিবলৈ বাকি আছে মই অলৰেডি ক'লে বাকি শ্বেয়াৰ কৰা ভিডিঅ'টো সেই মানুহজনৰ লগত যাক তুমি বিচাৰ নিজৰ লাইফত গ্ৰ' কৰা মানি টিপছ কেইটা জানা কেইটা ঠিক আছে সো বাকি show love and support and let's grow awesomely